Oh,
협동, 코스터, 원청, 서둘터, 뛰어, 이래버리지. 코스터 한다, 고발해. 에이, राजनीतिक मुद्दारे बुझिबा हर बार नमाते हरि हेवा गई हरि से प्रधान
কি ধৰিছে তোমাৰ হাত টোপনি আছে নি মোৰ নাই হা ঐ মিতি মান নেহামি অভিশাপ ৰজা দেশ পালন কৰিবই লাগিব কোৱা অকণমান চাই আহা ঐ চাইতো আছো হ'লেও চাইছো কেৱল ৰবা চাই লোৱা মিতি দেখিছানে চব দেখিছো মিতি মিতি কাক চাইছা মিতি বসুদেৱক আকৌ বসুদেৱক চাইছা বৰ ভাল কৰিছা চাব লাগে কাক তুমি চাইছা মিতি কাক চাব লাগে ন আৰে মিতি চাব লাগে চাইছো টোপনি খতি কৰি বুজা নাই মিতি চব পাহৰি গৈছো মই এটা কথা নহয় মিতি তোমাৰ সংসাৰ কিমান আগবাঢ়িছে বাকীবোৰ সংসাৰ চাওঁতে আমাৰ দেখি জানো চেহেৰা পাতি এজনী মাইকী 19 শ্ৰেণী খোলালে তোমাৰ মোৰ কথা নকবা বুইছা প্ৰথম যদি বিয়া পাতিলো পাতিলা গুচি গ'ল মিতি গুচি গ'ল বৰ দুখ লাগে মিতি 2 নম্বৰ যদি পাতিলো তাইও গুচি গ'ল মিতি তাও গ'ল মিতি ঐ ৰজাই যিটো আদেশ দিছে নহয় আখৰে পালন কৰিব লাগিব মিতি কৰিবই লাগিব মিতি কিবা দেখিছনে বাৰু একো দেখা নাই নাই মিতি ভালকে চাচোন মিতি ঐ কিবা দেখিছনে নাই মিতি অন্ধকাৰ ক'ত দেখিবাহে মিতি কিমান আন্ধাৰ কিমান আন্ধাৰ দেখিছানে বাৰু জোনতৰা কেওকে চোলাই মিতি ভালকে চাচোন কিবা দেখিছ নেদেখ বিজুলী পাইছে চাচোন দেখিছনে মিতি ঢেৰখনি মাৰিছে বৰ ভাল লাগিছে মিতি প্ৰথমতে কিমান পঢ়া দিবি আৰু কিমান দিবা হ'লেও প্ৰথমতে মই শুনিম মিতি তই অলপ ৰ মই অলপ শুই লওঁ দুইটাই যদি শুই লওঁ নহ'ব নহয় মিতি মিতি মই তোতকৈ ডাঙৰ দেই হয় বাৰু মই বহিলোঁ ঠিক আছে তই শুই ল মাইনকো থাকক আৰু মই অকণমান ভৰণ কৰি লওঁ দেই হ'ব তই শুই ল মিতি তুমি আকৌ ভালকৈ পঢ়া যদি পাব লাগিব হ'ব মাইনকৰ কথা তুমি চিন্তা নকৰা ইনাম টোপনি ধৰিছো দিগদাৰ নকৰিব
বাহিৰত জমা পিঠা শিল বৰষুণ সৃষ্টি যেনে ধ্বংস হয় এদিন প্ৰণৱতে ভিতৰত মই আৰু দৈৱকী মাথোন আছো যেনে দুটি প্ৰাণী সৃষ্টি কেৱল অন্ধকাৰ কাৰাগাৰ ঋতু ইও যেন হ'ল এনে দেৱৰ মন্দিৰ ৰাখি ৰাখি ফুলৰ সুঘ্ৰাণ ধূপ দীপ চন্দনৰ গোন্ধ হাঁহি আহি চতুৰ্দিশ কৰে সুৰভিত দৈৱকী পুত্ৰ ৰত্ন তোমাক মই দিলো উপহাৰ দিয়া দিয়া দেৱী কটা পুত্ৰবোৰ হে চিৰ সুন্দৰ হে চিৰ বাঞ্ছিত
বিশ্বৰ সকলো জ্যোতি যত মানে সৌন্দৰ্য সৃষ্টিৰ সকলোকে সমাৱেশ কৰি তোমাৰ ভুৱন মোহন ৰূপ দেখুৱাই বসুদেৱ দৈৱকীৰ সহস্ৰ জনম মুহূৰ্ততে কৰিলা সাৰ্থক। ক্ষুদ্ৰ আমি অতি ক্ষুদ্ৰ হে বিৰাট। হে কল্যাণময়, নিজ গুণে তুষ্ট হৈ পৰহি কৰোণা ধাৰাধাৰে আজি নিজ হাতে তুমি মেলি দিছা সৌভাগ্যৰ দুৱাৰ আমাৰ। পুত্ৰৰূপে তুমি মোক ধৰি ৰাখাবতী, মাতৃৰূপে ললো মই তোমাক বুকুত সামৰি। সামৰা তজু চকু চাচ মাৰি ধৰা জ্যোতি জগতৰ পুত্ৰৰূপে নয়নৰ মণিবোৰ মোৰ বুকুৰ মাজলৈ আহা পুনবাৰ। স্থিতি লোৱা দৈৱকীৰ গৰ্ভত, স্থিতি লোৱা দৈৱকীৰ গৰ্ভত। ভাগ্যৱতী তুমি যে দৈৱকী, মুকুটীয়া ল'বলৈ সৌভাগ্যৰ ভাগ। চাওঁ মই প্ৰাণ ধৰি পুত্ৰক এবাৰ। এই কি দেৱী, চকুত টুকিছা দেখোন, কিবা হেতু আনন্দত বিষাদৰ ৰেখা। গুচোৱা দেখি পৰা ৰিহাৰ আচল। দৈৱকী তুমিও কান্দা, কান্দি কান্দি সকলোৰে মজিয়া ভৰোৱা। ভাবা সেই ৰাক্ষসী মুহূৰ্তৰ কথা, ভক্তিমূৰ মহাকাল সাক্ষাৎ খবৰ। কিয়
জগভূমি জোৱা শিক্ষে তোমাৰ নখোজো আৰাগৈ যোগমায়াৰ পুত্ৰ খৰাই আৰাগৈ যোগমায়াৰ পুত্ৰ খৰাই আৰাগৈ যোগমায়াৰ পুত্ৰ খৰাই পুনভাৰে দৈব্যভাৰে শুনিলা দৈৱকী দুষ্ট আছে বিধাতা পুৰুষ কি কৰিব পাৰে কংস দুৰাচাৰে দিয়া দেৱী দৈৱৰে নিৰ্দেশ মতে পুত্ৰক কোলে লৈ এতিয়াই যাত্ৰা কৰোঁ মই গকুলৰ ফালে দিয়া দেৱী নিয়ানাথ দিয়া দৈৱকী